প্ৰথমতে চাওক এই কাপোৰকেইযোৰ ভাল লাগিছেনে আপোনালোকৰ, আৰু যদি ভাল লাগিছে তেনেহ'লে সম্পূৰ্ণ ভিডিঅ'টো আজি আপোনালোকৰ বাবে, কিয়নো এই কাপোৰকেইযোৰ মই ক'ত চিলাওঁ সেইটোৰ বিষয়ে আজি মই গোটেই ব্লগটো বনাইছোঁ। আৰু যদি আপোনালোকো ইচ্ছা কৰে, আপোনালোকো ইচ্ছুক হয় এনেকুৱা চিলাবলৈ ধুনীয়া ধুনীয়া ডিজাইন দি মন পচন্দৰ, তেনেহ'লে আপোনালোকেও চিলাব পাৰে। তিনিচুকীয়াৰ ক'ত কোনখন টেলাৰত মই চিলাইছোঁ সেই গোটেইখিনি আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব, আৰু আপোনালোকেও ধুনীয়া ধুনীয়া ডিজাইন দি ধুনীয়া ধুনীয়া কাপোৰ চুইজাৰ হওক বা যিকোনো আপোনালোকৰ আপোনালোকে চিলাই পিন্ধিব পাৰে। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল। ইউটিউব আৰু ফেচবুক দুয়োটাতে সকলোকে স্বাগতম জনাইছোঁ। গাইজ, আজিৰ ভিডিঅ'টো হৈছে বিশেষকৈ ছোৱালীসকলৰ বাবে, কিয়নো বিশেষকৈ ছোৱালীসকলৰ বাবে কিন্তু ল'ৰাৰ বাবেও জৰুৰী হয়। কিন্তু এইটো কথা কিয় ক'লোঁ, আজি মই গৈ আছোঁ, মই মানে মোৰ চুইজাৰবোৰ ক'ত চিলাওঁ সেইটো দেখুৱাবলৈ গৈ আছোঁ। আৰু মই দি থৈছোঁ 1, 2, 3 চাৰিযোৰ নে পাঁচযোৰ চিলাবলৈ দি থৈছোঁ মানে। চ' ছোৱালীবোৰে মোৰ বিশেষকৈ মোক মেছেজ কৰি সোধে, বা তুমি চুইজাৰবোৰ ক'ত চিলোঁ। আগতে মই এনেকুৱা এটা ভিডিঅ' বনাই থৈছোঁ, কিন্তু বহুতে সোধেতো মই ভাবিলোঁ কৈ দিয়াতকৈ ভিডিঅ' এটাই বনাই দিওঁ। তো এনেকুৱা ভিডিঅ' এটা মই ক'ত চিলাওঁ মানে, মই যেতিয়াৰ পৰা চুইজাৰ পিন্ধে ষ্টাৰ্ট কৰিছোঁ তাকে মই তাতেই চিলাওঁ মানে, আৰু প্ৰায়ভাগ মই চিলোৱা চুইজাৰেই পিন্ধোঁ। চ' এই ভগৱান, বৰষুণ দিছে আকৌ, কমেণ্টত সুধিব ক'ত থাকা তুমি, অনবৰতে বৰষুণ দি থাকে বুলি। চ' আজি মই চুইজাৰটো লৈ আহোঁ, মানে মোৰ পাঁচযোৰমান চুইজাৰ চিলাব দিছোঁ, চুইজাৰখিনি লৈ আহোঁ আৰু আপোনালোকক দেখুৱাইও দিওঁ যে মই মোৰ চুইজাৰবোৰ ক'ত চিলাওঁ। চ' আপোনালোকেও যদি ইচ্ছা কৰিব পাৰে, আৰু এতিয়া দুৰ্গা পূজাও আহি আছে, ছোৱালীসকলে যদি এনেকুৱা নিজৰ কিবা ডিজাইন ভাবি থৈছে কিবা চিলাম বুলি, তো আপুনি আৰামকৈ তাত চিলাব পাৰে। যেনেকুৱা মন কি যাবৰা, যেনেকুৱা মন তেনেকুৱা চিলাই দিব। আৰু একচুৱেলি বেছি একো ডাঙৰ তেনেকুৱা টেইলাৰ নহয়, কিন্তু কামটো ভাল, চিলনিটো ভাল, মোৰ ভাল লাগে মানে। চ' মোৰ প্ৰায়ভাগ নহয়, মোৰ গোটেইবোৰ চুইজাৰ মই পিন্ধোঁ, যিমানবোৰ চিলোৱা চুইজাৰ মই তাতে চিলাওঁ। চ' বলক আজি ভিডিঅ'টো চাই থাকক। আই হোপ ভিডিঅ'টো অকণমান ইনফৰ্মেটিভ ভিডিঅ' হ'ব আপোনালোকৰ বাবে। চ' ভিডিঅ'টো চাই থাকক, স্কিপ নকৰিব, ভালকৈ চাই থাকিব, দেখুৱাই গৈ থাকিম। চ' বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই যে বাগান ফালে আহি গৈছিলোঁ, ভিডিঅ' বনাওঁতে বনাওঁতে গোটেই জাবৰ লাগি গ'ল একদম ভৰিত। চ' বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া মই আহি পালোঁ আমাৰ তিনিচুকীয়া চাৰিআলি, আৰু এডোখৰ আপোনাৰ পুলিচ পইণ্ট বুলিও কয়। তাৰপিছত সেইডোখৰত আহি আপোনালোকে অকণমান গৈ দেখিব যে তিনিচুকীয়াৰ ডেইলী বজাৰৰ গেটখন আছে, সেই গেটখন সোমোৱাৰ লগে লগে আপোনালোকে মেইন বজাৰখন পাই যাব। তাৰপিছত 1 নম্বৰ গলিটো এৰি 2 নম্বৰ গলিটোত সোমালে তাতে আপোনালোকৰ কেইবাটাও টেলাৰ আছে লাইন বাই লাইন। তাতে বিশাখা টেলাৰ বুলি আছে, 5খনমান দোকান পাৰ হৈ বিশাখা টেলাৰ বুলি আছে, তাতে মই এই কাপোৰকেইযোৰ চিলালোঁ। চ' দোকানখন ইমানো একো ডাঙৰ নহয়, অকণমান ভিতৰত আছে কিন্তু ইমানো একো ডাঙৰ নহয়, কিন্তু তাৰ কামবোৰ মোৰ বহুত বেছি ছেটিছফাইড হওঁ, কাৰণ মই যেনেকুৱা ধৰণে চিলাই দিব কওঁ তেওঁলোকে তেনেকুৱা ধৰণে চিলাই দিয়ে, আৰু মানে মোৰ বহুত বেছি ভাল লাগে। চ' আপোনালোকে জনাব যে মোৰ কাপোৰকেইযোৰ আপোনালোকক কেনেকুৱা লাগিলে, ভাল লাগিলে নালাগিলে, চ' সেইখিনি গোটেইখিনি জনাব। আৰু মই তেনেকৈ একো বেছি হেভি ডিজাইনো নিদিওঁ, সিমানো হেভি মোক ভাল নালাগে, চিম্পলকৈ চিলাওঁ, কিন্তু বহুত বেছি তেওঁলোক ফিটিংটো বহুত বেছি ভাল হয়, মানে লুকটো বহুত ধুনীয়া আহে পিন্ধাৰ পিছত। চ' আপোনালোকে জনাব কেনেকুৱা পালে। চ' আজিৰ ভিডিঅ'টো মই ইয়াতে এণ্ড কৰিছোঁ। বাকী আপোনালোকৰ যদি আৰু কিবা জানিবলৈ আছে তেনেহ'লে কমেণ্টত আপোনালোকে মোক সুধিব পাৰে। আজিৰ ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, আশা কৰিছোঁ ভাল পালে বুলি। থেংক ইউ ছ' মাছ।